নিশ্চয়কৈ অধিক ভয়াবহ হৈ পৰিছে জাজিমুখৰ বান পৰিস্থিতি। ইতিমধ্যে ন ন অঞ্চল প্লাবিত হৈছে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত, যিহেতু কালিৰে পৰা ধাৰাসাৰভাৱে ধাৰাবাহিকভাৱে বাঢ়ি আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ইতিমধ্যে জপং গাঁৱৰ 1 নং কাৱৈমাৰিকে আদি কৰি বিভিন্ন প্ৰান্তৰ বহু পৰিয়াল ইতিমধ্যে ঘৰ বাৰী তেওঁলোকৰ পানীৰ তলত ডুব গৈছে। আৰু সমান্তৰালভাৱে এই যি ভদীয়া বান, এই ভদীয়া বানত যি কৃষিপথাৰৰ সজাল ধৰা ৰোৱাসমূহ শেষ কৰি থৈ গৈছে। আৰু সমান্তৰালভাৱে গৰু ম'হৰ খাপ যিসমূহ গোধন আছে অঞ্চলটোৰ, এই গোধন যথেষ্ট আচলতে খাদ্য সংকটত পৰিছে। মই দৃশ্য দেখুৱাইছোঁ, এইসমূহ পৰিয়াল চাওক। ইতিমধ্যে তেখেতসকলৰ ঘৰ কালিয়ে তল গৈছে বুলি অৱগত কৰিছে, আৰু তেওঁলোকৰ এতিয়া থাকিবলৈ খাবলৈ কোনো ধৰণৰ জেগা নাইকিয়াৰ দৰে অৱস্থা হৈছে। আৰু এই মুহূৰ্তত যিহেতু জলস্তৰ বৃদ্ধি পাই আছে, মই অকণমান তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। যিহেতু আমি টুলুঙা নাৱেৰে এই মুহূৰ্ততে 1 নং কাৱৈমাৰী গাঁৱত উপস্থিত আছোঁ। এই গাঁওখনৰ প্ৰায় 80টা পৰিয়াল ইতিমধ্যে বানৰ কবলত পৰিছে। গাঁও সকলো পৰিয়ালেই, ইয়াৰে কিছু লোকে আচলতে মথাউৰিত আশ্ৰয় লৈছে আৰু কিছুৱে ঘৰৰ ভিতৰতেই চাঙৰ ওপৰত চাং পাতি তেওঁলোকে ইয়াতে থাকিব লগা হৈছে। মই দাদা, ঘৰ পানী কালিৰ পৰা বাঢ়ি আছে, আহিছেনে নাই কোনোবা প্ৰশাসনৰ লোক আহিছেনে? অকণমান কাষলৈ আহিলে সুবিধা হ'ব। ইয়ালৈ প্ৰশাসনৰ লোক আহিছেনে? নাই অহা নাই, কোনো অহা নাই, কোনো অহা নাই, কোনো অহা নাই। ইয়ালৈ ঘৰ কালি ৰাতি ডুবি গৈছে, কালি ৰাতি ডুবি গৈছে, ৰাতিয়ে ডুবি গৈছে, এতিয়া চাং বনাই থাকিবলগীয়া হৈছে। আমি পানী বাঢ়ি আছে নেকি বাইদেউ? বাঢ়ি আছে, পানী বাঢ়ি আছে। কেনেকুৱা এতিয়া খোৱা বোৱা, কেনেকুৱা ধৰণে যোগাৰ কৰিছে? চাঙৰ পৰাই যি পাইছো। গৰু ম'হ ক'ত ৰাখিছে? ম'হ আলিত আছে, আলিত আছে। এতিয়ালৈকে কোনো অহা নাই আপোনালোকৰ ওচৰত? নাই। এতিয়া আপোনালোকৰ যিহেতু এই পথাৰৰ ৰোৱাসমূহ চব মৰিছে, চব ডুব গৈছে, ডুবি গৈছে, পানীত ডুব গৈছে। এনেধৰণে এতিয়া আচলতে বৰ্ণাঢ্যসকল যথেষ্ট সমস্যাত পৰিছে। তেখেতসকলৰ যিহেতু ঘৰ তল গৈছে, ঘৰৰ ভিতৰত চাঙৰ ওপৰতো পানী উঠিব বুলি তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে, যিহেতু পানী বাঢ়ি আছে। মই আৰু কিছু পৰিয়ালৰ যি দুৰ্দশা, সেই দুৰ্দশাৰ দৃশ্য দেখুৱাম। ইতিমধ্যে চাওক, মই মোৰ সতীৰ্থই দেখুৱাইছে, এইসমূহ ঘৰ ইতিমধ্যে পানীৰ তলত ডুব গৈছে। ঘৰৰ ভিতৰত একঁকাল পৰ্যন্ত পানী, আৰু যিহেতু আছে আপোনাৰ এতিয়া ধৰক চাঙে ডুবু ডুবুৱে হৈছে, এতিয়া ব্ৰহ্মপুত্ৰৰ পানীটো বেছিকৈ বাঢ়িছে, আৰু বেছিকৈ বাঢ়ি আছে। কেতিয়াৰ পৰা, কালি, আজি, আজি এতিয়া ৰাতিৰ পৰা বেছিকৈ, ৰাতি বেছিকৈ বাঢ়ি আছে। কেনেকুৱা আপোনালোকে এতিয়া ঘৰৰ ভিতৰতে আছে? ঘৰৰ ভিতৰৰ পৰা মানে এতিয়া ধৰক চাং ডুবিলে পলাবই লাগিব আৰু, এতিয়া তেনেকুৱা অৱস্থা। এইখিনি গৰুৰ কাৰণে, এয়া ছাগলী গৰুৰ কাৰণে, এইবিলাক ঘাঁহ কাটি খুৱাবলগীয়া হৈছে, ঘাঁহ চব ডুবি গুচি গ'ল পানীৰ তলত, চাপৰি ডুবি গৈছে, চাপৰি ডুবি গৈছে। যে কিয় এনেকুৱা আপোনালোকে চিন্তা কৰি আছে, আমি আহি আছো, চিন্তা নকৰিব, কোনোৱে আজিলৈকে এতিয়ালৈকে কোৱা নাই। কালিৰে পৰা বাঢ়ি আছে পানী, কালিৰ পৰা বাঢ়িছে, এতিয়া ৰাতিপুৱা আৰু বেছি বাঢ়ি গ'ল। মোৰ লগত যিগৰাকী মই যি নাও লৈ আহিছিলোঁ, নাৱৰীয়া যিগৰাকী আছে, অকণমান উঠি আহিলে সুবিধা হ'ব। পানীটোতো আপুনি ৰাতিপুৱাৰ পৰা বাঢ়ি আছে, আজি ধাৰাসাৰ 3-4 দিন হ'ল পানী বহা, আজি যোৱা নিশাৰ পৰা বেছিকৈ বাঢ়িছে। আমি প্ৰবলত পৰিছোঁ, গোটেই গৰু ম'হ চাপৰিটো উটুৱাই নিছেগৈ, এতিয়ানো পানী বাঢ়িয়ে আছে। ধান চাউল খেতি পথাৰ মাৰি আদায় কৰিলে, ধান ধান পথাৰ চব শেষ কৰিলে, শেষ আদায়, একোৱেই নাই। খোৱা বোৱা দুসাজৰ মোৰ এসাজৰে হৈছেগৈ, মানে বনাবলৈ ঠাই নাই, ডুবি গ'ল গোটেই পানী, আহি পানী বাঢ়িয়ে আছে। এতিয়ানো মানুহ ক'ত কেনেকৈ যাব লাগিব তাৰ ঠিক নাইকিয়া হৈছে। কিমান পৰিয়াল এতিয়ালৈকে, কিমানখন গাঁও এতিয়া আমাৰ কম, আমাৰ জাজিমুখ এয়াটো কম 6-7খন গাঁও বু গৈছে, একদম ওপৰ সগুণপুৰৰ পৰা ধৰি আৰু নামনিলৈকে চব কৃষিপথাৰ শেষ হৈ গৈছে, আৰু যিমান কৰিছিলে ৰাইজে আদায়। মই পুনৰ দৃশ্য দেখুৱাইছোঁ, চাওক, এইসকল পৰিয়ালৰ এতিয়া নাওখন, তেওঁলোকৰ ঘৰৰ একমাত্ৰ নাওখনেই আচলতে তেওঁলোকৰ ভৰসা হৈ পৰিছে। যদিও পানী পূৰ্বতে দেখিবলৈ পোৱা যায় আহাৰ শাওনমহীয়া যদিও পানী বাঢ়ে, কিন্তু এইবাৰ তাৰ ব্যতিক্ৰম, আহাৰ শাওনত পানী নহ'লে। কিন্তু এতিয়া ভাদমহীয়া
ভাদমহীয়া যি বান, এই বানে ইতিমধ্যে সকলোবিলাক শেষ কৰি থৈ গৈছে। সকলো ঘৰ বাৰী পানীৰ তলত ডুব গৈছে আৰু কৃষিপথাৰখিনি, বিশেষত কৃষিপথাৰ কিন্তু এই মুহূৰ্তত আপোনালোকৰ অকণমান থিয় হৈ দিলে সুবিধা হ'ব, পৰা হ'বনে? সকলো শেষ হৈ গৈছে, আমাৰ সমস্ত শেষ হৈ গ'ল এই বানপানী, আৰু বাৰে বাৰে আহি আছে। আৰু এইটো বানপানীয়ে বৰ ভয়ানক বানপানী আমাৰ জাজিমুখত হৈছে। আৰু এতিয়া ধৰি লওক আমাৰ যিখিনি পৰিস্থিতি হৈছে, গৰু ছাগলী এই হাঁহ কুকুৰা ইত্যাদি ইত্যাদি মানে বহুত ক'ত ক'ত গৈছে তাৰ ঠিকনা নাই। আৰু গৰু আপোনাৰ চাপৰিত আছে, চাপৰি ডুবি গৈছে ইতিমধ্যে। ছাগলী চাপৰিত আছে, চাপৰি ডুবি গৈছে। এতিয়া কোনো ঘাঁহ পানী কোনো ব্যৱস্থা নাই, আৰু আমাৰ প্ৰশাসনৰ মানুহ কোনো চোৱাহি নাই, চৰকাৰী মানুহ চোৱাহি নাই। আৰু এনেধৰণে এতিয়া ইতিমধ্যে আৰু যে জাজিমুখৰ বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে, কিন্তু ইয়াৰ যিসকল বানাক্ৰান্ত ৰাইজ, সেই বানাক্ৰান্ত লোকসকলে কিন্তু যিসমূহ সুবিধা পাব লাগে সেই সুবিধাখিনি কিন্তু এতিয়াও নাই পোৱা বুলি অৱগত কৰিছে।